গুড মৰ্ণিং, আছালামু আলাইকুম। হোম আইডিয়া উইথ ৰঞ্জিতা চেনেলটোলৈ আপোনালোকক নতুন এটা ব্লগ লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি যিহেতু আমাৰ ঈদ হয়, ঈদত আজি বতৰটো একেবাৰে বেয়া, কি ক'ম আৰু। ৰাতিপুৱা অকণমান ৰ'দ ওলালে, এতিয়া আকৌ বৰষুণে দি আছে। এখেততে বৰষুণতে ভিজি ভিজি সকলোৱে নামাজ পঢ়িলে, ঈদৰ নামাজ পঢ়িলে ঈদগাহ ফিল্ডতে। আমাৰ এখেতো গৈছিল, আমাৰ সকলোৱে এই নামাজ পঢ়িলে, গাঁৱৰ মানুহ নামাজ পঢ়ি। আৰু এতিয়া কি কৰিব, বৰষুণ বতৰ যিহেতু অকণো কাৰো ঘৰত যোৱা নহ'বই কিজানি। মই পোলাও বনালোঁ, ভাত বনালোঁ, লগতে মাছ বনালোঁ আৰু মুৰ্গী মাংস বনালোঁ। বনাই আৰু কি কৰিম, ঘৰতে খাই বৈ হয়তো শুই থাকিম, একোৱে উপায় নাই। আৰু আজি যিহেতু বৰষুণে দি আছে, ভাবিছিলোঁ ওচৰ চুবুৰীয়াৰ লগত অহা যোৱা কৰিম, সিহঁতো আমাৰ ঘৰত আহিব, আমিও যাম, তেনেকুৱাকৈ ভাবিছিলোঁ। এতিয়া চাওঁ, যদি পাৰোঁ এবাৰ যাম, আৰু কোনোবা আহিলে হয়তো দেখুৱাব নোৱাৰিব পাৰোঁ, কিছুমানে কেমেৰাৰ সন্মুখত উঠিবৰ কাৰণে লাজ কৰে, সেইবাবেহে মই দেখুওৱা নহয়। আৰু এইকেইদিন বহুদিন হ'ল ভিডিঅ' দিয়া নাছিলোঁ, কিয়নো মোৰ বৰমাহঁতৰ বোৱাৰী মোৰ জা হয়, তাই ঢুকালে আজি 6-7 দিনমান হ'ল কিজানি। তাই ঢুকোৱাৰ পিছত আৰু মই কোনোদিনাই ব্লগ বনোৱা নাছিলোঁ। আজি ঈদ বুলি ভাবিছোঁ, আজিনো কেনেকৈ নবনাকৈ থাকোঁ, সেয়েহে ভাবিলোঁ অকণমান কিবা কি কি কৰিলোঁনো সেইখিনিকে দেখুৱাওঁ। আৰু ৰাতি কিবা কিবি অকণমান যা যোগাৰ কৰিছিলোঁ, সেইখিনিও মই ইয়াতে দিম চাগে, দি এটি ব্লগ বনাই দেখুৱাওঁ মই কি কিনো যোগাৰ কৰিলোঁ ঈদৰ কাৰণে, সেইখিনিকে দেখুৱাম আৰু। চাই থাকিব আজি ব্লগটো। কাইলৈ যিহেতু আমাৰ ঈদ হয়, ঈদৰ বাবে মই কিছুমান যা যোগাৰ কৰিছোঁ, সেইখিনিয়ে মই আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এইখিনি হ'ল চেৱাই আনিছিল, চেৱাইখিনি আৰু লগতে কাজু বাদাম, কিচমিচ আৰু ঘি, ইফালে বাটাৰ। এয়াৰে মই কাইলৈ কিবা এটা ঈদৰ স্পেচিয়েল বনাম বুলি ভাবিছোঁ চেৱাই। তাৰপিছত আনিছিল মুৰ্গী, লোকেল মুৰ্গী মাংস। ইমানখিনি মই ধুই থৈ ধুনীয়াকৈ চাফা কৰি থৈছোঁ, এইখিনি মই এতিয়া ফ্ৰিজত থৈ দিম, ৰাতিপুৱালৈকে বনাম। আৰু লগতে এইখিনি আনিছিল মাছ, মাছখিনি মই ধুনীয়াকৈ ধুই লৈছোঁ। ধুই লৈ এইখিনিও ভাবিছোঁ ভালকৈ ভাজি থৈ দিম, কাইলৈ বনাম। আৰু কাইলৈ মই কি কি বনাম সেইখিনি আপোনালোকক দেখুৱাম। আৰু লগতে আৰু বহুত কিবা কিবি আনিছে, ড্ৰাই ফ্ৰুটছ বা এনেকুৱা জলকীয়াও আনিছিল, এইখিনিও ঠাৰিবোৰ ছিঙি ধুনীয়াকৈ থৈ দিম ফ্ৰিজত ধুই থৈ। আৰু লগতে বিস্কুট, কেক, এনেকুৱা ৰেডিমেড নাস্তা পাতি কিছুমানো বহুতো আনিছে। এইফালে মোৰ নহৰু আদাখিনি মায়ে ধুনীয়াকৈ এৰুৱাই দিছে, ৰাতিয়ে এইখিনি কাম ক্লিয়াৰ কৰি থৈছোঁ। তাৰ লগতে আকৌ নাৰিকল মোৰ হাজবেণ্ডে এৰুৱাই দিছিল, মই সেইখিনি মেচিনত মাৰি গুড়ি কৰি লৈছোঁ। আৰু জলকীয়াৰ ঠাৰিবোৰো ছিঙি থৈছোঁ, লগতে মই এতিয়া এইফালে নাৰিকলখিনিও ভাজিবলৈ লৈছোঁ। অকণমান পিঠা বনাম বুলি ভাবিছোঁ, কাইলৈ দিনটোৰ কাৰণে কিবা সৰুকৈ হ'লেও কেইটামান পিঠা বনাওঁ। পিঠাৰ কাৰণে মই ইফালে আটা লৈছোঁ, আটাখিনি গৰম পানীৰে ধুনীয়াকৈ মাৰি ল'ম। নাৰিকল দিয়া পিঠা মইনো মোৰ ষ্টাইলত মই কেনেকৈনো বনাওঁ, একেবাৰে সহজতে, সহজ পদ্ধতিৰে মই বনাম। আপোনালোকে চাই থাকিব কিমান ধুনীয়াকৈ সহজ পদ্ধতিৰে, হাতেৰে কোনো ধৰণৰ মেচিন বা সাফোৱা নলগাকৈ মই বনাম। এই পিঠাটো বনাবৰ কাৰণে খুবেই ইজি, আপোনালোকেও বনাব পাৰিব। এনেকৈয়ে মই চাৰিভাগ কৰি লৈ তাৰ ভিতৰত নাৰিকল সুমুৱাই দি মই ধুনীয়াকৈ বনাম। এইটো পিঠা বনালে কম নাৰিকলতে বহুকেইটা পিঠা বনাব পাৰি। মই ইয়াতে যেতিয়া চাৰি ভাগ কৰিছিলোঁ, তাৰে এটা ভাগত মই ভিতৰত নাৰিকল সুমুৱাই দিছোঁ। নাৰিকল সুমুৱাই দি তাত হাতেৰে চাইডটো এনেকৈ ধুনীয়াকৈ মাৰি লৈছোঁ। কেমেৰা মাৰাত অলপ অসুবিধা হ'ল, মোবাইলটো লোৱাৰ ভুল হ'ল, মোৰ ল'ৰাই মাৰি দিছিলে, সেইবাবে আজি ভিডিঅ'টো সিমান ঠিক নহ'ল, কেতিয়াবা আপোনালোকক ভালকৈ দেখুৱাম। কেমেৰাটো মাৰাৰ অসুবিধাৰ কাৰণে কিছুমান বস্তু আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, বহুত কিবা কিবি বনাইছিলোঁ, কোনেনো আৰু ইমান ধৰি থাকিব। আৰু লগতে ষ্টেণ্ডডালো মোৰ সিমান সুবিধাজনক নহয়, সেইবাবে মই কিছুমান বস্তু দেখুৱাব নোৱাৰিলোঁ। আজি এইখিনিকে দেখুৱালোঁ, কেনে পালে আপোনালোকে জনাব। এই পিঠাটো সঁচাকৈ বহুত ধুনীয়া লাগে, এবাৰ ট্ৰাই কৰিব। মই গোটেইকেইটা পিঠা বনাই লৈ লাষ্টত তেলত ৰিফাইনত এনেকৈ তুলিছোঁ। মই এখন হাতেৰে কেমেৰাটো লৈছোঁ আৰু এখন হাতেৰে পিঠাবোৰ
ফুৰি আছোঁ, সেইবাবে দেখুৱাবলৈ মোৰ বহুত অসুবিধা হৈছে। এনেকৈয়ে মই বহুকেইটা পিঠা বনালোঁ। মই এতিয়া গোটেইখিনি কি কি বনালোঁ নেদেখুৱাম, বেলেগ এটা ব্লগত দেখুৱাম। গোটেইখিনি দেখুৱালে বহুত দীঘলীয়া হয়, ইয়াতে সেইবাবে এৰিলোঁ মই আজিলৈ।